অপরাজিতা সহযোগ কৰিছে। কলগেট ডেন্টিস্টে পৰামৰ্শ দিয়া নম্বৰ ওৱান ব্ৰেণ্ড। ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ফেচ ক্ৰীম, ইয়ে কৈ কস্মেটিক নেহি আয়ুৰ্বেদিক ঔষধি হে। হকিন্স প্ৰেছাৰ কুকাৰ, পিয়াৰ চোপ, দেখাও কিয়ং হৈ ৰকিয়ং ভিভেল চোপ, আৰু বুজাবুজি নহয়, চুলিয়ে সকলো সমস্যাই দূৰ কৰে। চেচা, মোৰ চুলিৰ বিশেষজ্ঞ। Amul, the taste of India. Darsan Blackstone Agarbatti. Datsun Ready Go. Ready to go generation ke liye. Aru. Play all day long with long-lasting fragrances from Engage. Zetia jan doctor aru patient r majot jokhor ke beshi ghonishtota bahi jay. Tetia kewal moye nohoy. Prottek manuhe hondehor chokurisa. সকলোবোৰ মানুহে নহয় মিষ্টাৰ বৰুৱা, কেৱল আপোনাৰ দৰে মানুহবোৰেহে সন্দেহৰ চকুৰে চায়। মিষ্টাৰ গগৈ, মিষ্টাৰ বৰুৱা নিচিঞৰিব। চিঞৰ বাখৰ কৰিলে আপোনাৰ পত্নীয়ে মানিব পাৰে, কিন্তু মই নামানো। আপুনি কেনেকৈ মানিব? মানি ল'লে আপোনাৰ সুখৰ অংশখন জানো ভাঙি নাযাব। আপোনাৰ দৰে এজন ঠেক মনোবৃত্তিৰ মানুহে ইয়াতকৈ আৰু বেছি কি ভাবিব পাৰিব? চাওক, এই পৃথিৱীত আমি সকলোৱে আশাত বন্দী হৈ আছোঁ, আৰু হোৱাটো স্বাভাৱিক, কাৰণ জীৱনত যদি একো আশাই নাথাকে তেনেহ'লে জীৱনটো উপভোগ কৰাৰ আমেজ ক'ত? কিন্তু এইটোতো কোনো আমেজ নহয়। দিনক দিনে আপোনজনৰ পৰা বিশ্বাসঘাতকতাৰ বাহিৰে আৰুনো পাইছে কি? বিশ্বাসঘাতকতাৰ আটাইতকৈ দুখ লগা দিশটো আপুনি কি জানেনে? ই কোনো অচিনাকি অথবা কোনো শত্ৰুৰ ফালৰ পৰা নাহে, ই আহে বন্ধু আৰু আপোনজনৰ ফালৰ পৰাই। চাওক, মানুহে বিশ্বাসঘাতকতা কৰে যদিও কেতিয়াবা শুধৰণিও হয়, কিন্তু আপোনাক যোনে বিশ্বাসঘাতকতা কৰিলে তেওঁৰ লগত কথা পাতি মোৰ এনেকুৱা ভাৱ হ'ল যেন আপুনি সেই আশা নকৰাই ভাল। মই ইমান সহজে হাৰ মনা মানুহ নহয়, জীৱনটো বহুত ঘাত প্ৰতিঘাতৰ মাজেৰে পাৰ কৰি আহিছোঁ, আৰু এতিয়া যদি মই আশা এৰি দিওঁ সকলোৰে চকুত ময়ে ভুল বুলি প্ৰমাণিত হ'ম, যিটো মই কেতিয়াও হ'ব দিব নিবিচাৰোঁ। মই যুঁজিম, অন্তিম সময়লৈকে মই যুঁজিম, আৰু যিদিনা তেওঁ মোক বুজি পাব সেইদিনা হয়তো তেওঁ সকলো উপলব্ধি কৰিব পাৰিব। আপুনি একো খবৰ নিদিয়াকৈ ইয়ালৈ অহাৰ কাৰণে চাগে আপুনি আচৰিত হৈছে। নহয় মানে, মই বুজি পাইছো আচৰিত হোৱাটো স্বাভাৱিক, কিন্তু ইয়াৰ বাহিৰে মোৰ আৰু একো উপায় নাছিল। মই আপোনাৰ সন্মুখত আচলতে নিৰ্মাণীৰ লগত কিছু কথা ফেচ টু ফেচ পাতিব আহিছোঁ। তেখেত বৰ্তমান ঘৰত নাই। কলৈ গৈছে? নাজানো, আজিকালি তেওঁ কলৈ যায় কি কৰে মোক একো নুসুধে। আপুনি কি ভাবে এই কামটো তাই কিয় কৰিছে? কিয় কৰিছে কি কথা সেইটো মোৰ লোকত নহয়, কিন্তু মই বিচাৰোঁ মোৰ ঘৰত থাকিলে তেওঁ যাতে মোৰ ঘৰৰ সন্মানৰ কথাৰ চিন্তা কৰে। আপুনি এনেকুৱা এজনী ছোৱালীৰ পৰা সন্মানৰ আশা কৰিছে যিজনী ছোৱালী নিজৰ মাক দেউতাকৰে সন্মানৰ কথা চিন্তা নকৰিলে? নিহাৰিকা, তুমি এখেতক মই ইয়ালৈ মাতি পঠাইছো। তুমি ইয়াত কি কৰিছা? মই ইয়াত নিৰ্মাণীক লগ কৰিবলৈ আহিছো। ভালেই হ'ব, আজি সকলো মানুহ একেলগ হৈছো যেতিয়া কথাবোৰ ক্লিয়াৰ হোৱাত সুবিধা হ'ব। নাই কি কয় মিষ্টাৰ বৰুৱা? মোৰ বোধেৰে আপুনি এইটো ভাল কাম নকৰিলে। কিয়? তুমি দেখোন সদায় এইবোৰ মিছা, কোনোবাই হেনো তোমালোকৰ ওপৰত ষড়যন্ত্ৰ কৰিছে বুলি কৈ থাকা। আজি যেতিয়া সকলো কথা ক্লিয়াৰ হোৱাৰ সময় আহি পৰিছে, তুমি এইবোৰ কিয় বেয়া বুলি ক'ব বিচাৰিছা? বেয়া এইকাৰণে ক'ব খুজিছো কাৰণ ইয়ালৈ খবৰ নিদিয়াকৈ অহাটো কোনো ভাল কাম হোৱা নাই। এতিয়া ভাল বেয়া বিচাৰ কৰি থকা কোনো সময় নাই। কোনে ভাল কাম কৰিছে আৰু কোনে বেয়া কাম কৰিছে অলপ পাছতে ওলাই পৰিব। পৰিব আৰু মই পৰাটোৱে বিচাৰিছো, কিন্তু ইয়াৰ আগতে মই তোমাক এটা কথা ক'ব বিচাৰিছো। কি কথা? এইখন তোমাৰ ঘৰ নহয়, গতিকে যি মন যায় তাকে কৈ নিদিবা, কাৰণ আজি ইয়াত যি হ'ব তাৰ লগত দুখন ঘৰ আৰু দুখন সংসাৰৰ ভৱিষ্যতৰ কথা জড়িত হৈ আছে। হেল্ল', ক'ত আছা? অফিচত। কওকচোন, কিবা কথা আছিল? কথা মানে, তোমাক এটা গুড নিউজ দিবলৈ ফোন কৰিলোঁ। কি গুড নিউজ? আজি নিহাৰিকাই পদ্মনাভক লগ কৰিবলৈ গৈছে। কি?
কথাটো শুনি এনেকুৱা ৰেক কৰিছা যেন একেবাৰে নহবলগীয়া ঘটনা এটাহে হ'ল। নহয়, মানে ভিন্দুৱে আজি নিহাৰিকাৰ হাজবেণ্ড মানে গৌতমকো লগ কৰিবলৈ ঘৰলৈ মাতিছে। কি? আৰে, তুমিতো মোক কথাটো আগতেও জনাব পাৰা। এতিয়া কিয় নজনালো? কি কথা ভাবি থকাতকৈ এতিয়া কি হ'ব সেইটোহে ভাবিবলগীয়া কথা। একো নহয় দিয়া, যি হ'ব ভালেই হ'ব। আৰু সকলোবোৰ কথা মুখামুখি হ'লেতো আমাৰে খেলখন জমিব নে কি কোৱা? কিন্তু কথাটো যদি ওলোটা ফালেহে পাক লয়, চেহ, এতিয়া কি হৈছে জানিবলৈ মই তালৈ কিয় যাব নোৱাৰো? নহয়, কলো নহয়, ভগৱানে যি কৰে ভালৰ কাৰণেই কৰে। আৰু মইতো নিহাৰিকা সকলোবোৰ কৈ পঠাইছোৱেই। হ'ব দিয়া, কথাবোৰ এতিয়াও আমাৰ হাততেই আছে। আপুনি কোৱাৰ দৰে সকলোখিনি হ'লেইতো ভালেই, নহ'লে বিপদ অহাৰ আগতে আমি ক'ৰবালৈ টোপোলা বন্ধাহে ভাল হ'ব। কি এইখন? তই যি বিচাৰিছ তাকেই দিছো, খুলিছা। মা, তুমি ইমান সোনকালে এইখন আনি দিবা বুলি মই ভবাই নাছিলো। তহঁতে কিবা আশা কৰিলে? মই কেতিয়াবা পূৰণ নকৰাকৈ থাকো নেকি? তোমাক এই কথাবোৰৰ কাৰণেতো তোমাক মই বহুত ভাল পাওঁ, আৰু সেইকাৰণেতো তোমাৰ সপোনবোৰ পূৰা কৰিবলৈ যিকোনো উপায়েৰে চেষ্টা কৰি আছো। সেই সপোনবোৰ মোৰ নে তোৰ? অবভিয়াছলি মোৰো সপোন। কামটো হৈ গ'লে যে মোতকৈ তুমি বেছি সুখী হ'বা সেইটো মই খাটাং। হ'ব হ'ব দে, এতিয়া তেল মাৰিব নালাগে। মা, তুমি সঁচাই ভাবানে মই তোমাক তেল মাৰিছো বুলি? এই হ'ব দেচোন, মন বেয়া কৰিব নালাগে, মই এনেহে কৈছো। মা, তুমি মোৰ মা, আৰু মাকৰ সুখৰ কথা যদি সন্তানে নাভাবে তেনেহ'লে কোনে ভাবিব? আমি আমাৰ নিজৰ কথা নিজে নাভাবিলে কোনে ভাবি দিব? দেউতাৰ থকা হ'লে আজি হয়তো তোক এইবোৰ চিন্তা কৰিবলৈ নিদিলেহেঁতেন। হ'ব দিয়া মা, দেউতাৰ কথা ভাবি আকৌ মন বেয়া নকৰিবা। দেউতাই আমাৰ কাৰণে যি কৰি থৈ গ'ল সেয়া আমাৰ কাৰণে যথেষ্ট। এতিয়া ক'ত কেনেকৈ মেনেজ কৰি কামটো হাতলৈ আনিব পাৰি সেয়া চিন্তা কৰ। তই ভাল কাম এটা কৰিবলৈ লৈছ, তাত যদি সফল হ'ব পাৰ, মোতকৈ আৰু সুখী আন কোনোবা হ'ব পাৰিবনে? অ' মা, আই লাভ ইউ। মই জানিছিলোৱেই তুমি কেতিয়াও না নকৰা। একমাত্ৰ তুমিয়েতো আমাক বুজি আহিছা কাৰণে আজি এইদিন দেখিবলৈ পাইছোঁ। এতিয়া আৰু কোনো চিন্তা নাই, এতিয়া এতিয়া আৰু মোক কোনে ৰাখিব পাৰে? হে কৃষ্ণ, য়াহু! কি কৰোঁ মই এতিয়া? ইয়াতো থাকি কিবা শান্তি লগা নাই। তাত বা কি হৈ আছে? তেওঁলোকৰ সন্মুখত যদি মিছেছ নিহাৰিকাই মোৰ নাম লয়? নাই নাই, তেওঁ তেনেকুৱা নকৰে। উফ, মই এতিয়া কি কৰোঁ? ঘৰলৈকেও যাব নোৱাৰোঁ, কাৰণ নিহাৰিকাই যদি মোক তাত দেখে তেনেহ'লে সব উল্টা পুল্টা হৈ যাব। হে প্ৰভু, একো যাতে খেলি মেলি নহয়। তুমি ফোনটো অফ কৰি থৈছা কিয়? তোমাৰ এইবোৰ কথালৈ মোৰ খং উঠে। যিমান ক'লেও নিজৰ কথাহে বুজি পোৱা, কিন্তু এইবাৰ মোৰ মতেই হ'ব লাগিব। মোৰ মতেই হ'ব লাগিব। তুমি যিমানে চুইচ অফ নকৰা কিয়, ময়ো চাব বিচাৰিছোঁ আচলতে তুমি আছা ক'ত। কি হ'ল, নিৰ্মালী এতিয়ালৈকে আহি পোৱা নাই যে? তাকেইতো, তেওঁ ইমান সময়লৈকে আছে ক'ত? ভয়তে পলাই যোৱা নাইতো? মিছা কথা কিছুমানৰ মূৰ পাতি লোৱা ভয়ত পলাই যোৱা ছোৱালী নিৰ্মালী নহয়। অন্তত তাই যুঁজি যাব, কিন্তু কেতিয়াও নপলায়। অ, মইতো পাহৰিছিলোৱে তুমি লগত আছা যেতিয়া তাইতো ভয় কৰা প্ৰশ্ন আহি নপৰে। প্লিজ, আজিৰ দিনটোত অন্তত এইবোৰ কথা নক'বা। আপোনালোকে ইয়াত তৰ্ক কৰাতকৈ সমস্যাবোৰ সমাধান কৰাত সহায় কৰিলে মই বেছি ভাল পাওঁ। ময়ো সমস্যাটো সমাধান হোৱাটোৱে বিচাৰিছোঁ, কিন্তু কিয় জানো আজি মোৰ কিবা ভয় লাগিছে। এনে লাগিছে যেন কিবা নহ'বলগীয়া ঘটনা মোৰ লগত ঘটিবলৈ গৈ আছে। নহয় নহয়, আপুনি আচলতে কথাবোৰ বহুত ডিপলি ভাবিছে কাৰণে এনেকুৱা হৈছে। আৰু আপুনি যদি শুদ্ধ পথত আছেই, গতিকে মোৰ বোধেৰে আপুনি ভয় কৰিবলগীয়া একো নাই। মই বাৰু সকলো কথা সাহসেৰে ক'ব পাৰিমনে? নে পদ্মনাভৰ সেই আঘাত দিয়া কথাবোৰে আজিও মোৰ মুখখন বন্ধ কৰি ৰাখিব? আপুনি তেনেকুৱা একোৱেই নকৰিব। স্পষ্টভাৱে দুয়োকে সন্মুখত ৰাখি আজি আপুনি কথা ক'বলৈ সুবিধা পাইছে।
এই সুবিধা অথলে যাবলৈ নিদিব। আজি আপুনি নিজৰ জীৱনৰ এটা ডাঙৰ দিন বুলি ধৰি লওক। ঠিকে কৈছে, আজিৰ দিনটো মোৰ জীৱনৰ এটা ডাঙৰ দিন, আৰু এই দিনটোত আপুনি মোক ইমানখিনি ছাপোৰ্ট কৰাৰ কাৰণে মই আপোনাৰ ওচৰত চিৰ কৃতজ্ঞ হৈ থাকিম। মই আপোনাক ছাপোৰ্ট কৰিছোঁ একমাত্ৰ শুদ্ধ আৰু নিকা চিন্তাধাৰাৰ বাবে। মই বিচাৰোঁ আপুনি ন্যায় পাওক। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাব যাতে মই সত্যটো পোহৰলৈ আনিব পাৰোঁ। মোৰ শুভেচ্ছা আপোনাৰ লগত সদায় থাকিব। এতিয়া বলক আমি যাওঁ। বলক।